আজি কোনো বিয়ার ফটোশুট নহয়, আজি মোৰ হসা বিয়া। গতিকে মই মোক আজি মোৰ এই হসা বিয়াখন নতুন যাত্রাত যিয়ে মোক কইনা হিচাপে সজাই পৰাই তুলিছে তেওঁলোকৰ নাম মই লবই লাগিব। মোৰ ৰূপসজ্জা কৰি লানী বৰ্মনে আৰু মোৰ সাজপাৰ মোৰ এই কাপোৰযোৰ সুন্দৰকৈ বুইছে ডিজাইন কৰিছে বৰ্ণালীজ ৱৰ্ড্ৰোব মোৰ অতিকে মৰমৰ ভণ্টি এগৰাকী বৰ্ণালীয়ে আৰু মোৰ এই যিখিনি অসমীয়া গহনা চিটিপতি আৰু গল্পতাডাল দেখিছে এয়া প্ৰজাপতিৰ ডিজাইন আৰু মোৰ জেঠী ডিজাইন এইটো কণমানি ষ্ট'ৰ আৰু বাকীখিনি এল গোপালৰ মই ব্ৰেণ্ড এম্বেচাডৰ এল গোপালৰ গতিকে মেহেন্দি কৰিছে ডিম্পীয়ে আৰু এই বিশেষ ব্লু কালাৰ ৰিংটো গোল্ডেন উইণ্ডোজ পূজা খেমকাৰ ডিজাইন চ' মই সকলোৰে ওচৰত ধন্যবাদ জ্ঞাপন কৰিছোঁ ফৰ ডলিং মি আপ অন মাই ৱেডিং অন মাই স্পেচিয়েল ডে থেংকছ এণ্ড লাভ ইউ অল